এয়া জামুগুৰিৰে আপুনি ইয়াত কি কৰে কাউণ্টাৰ চাৰ্ভিচ কিমান দিন হ'ল এখন খোলা এপ্ৰিলৰ 15 তাৰিখে অপেনিং হৈছে আমি নাযাওঁ এতিয়া এয়া আমাৰ আলহী বহিছেহি আহি পেলাই গেষ্ট হাউচত আমাৰ অঞ্চলনে পুৰা চেণ্ডেল খুলি লৈছে বহিব এইটো আমাৰ জোঁৱাই হাই হাই বুলি কৈছে এইটো আমাৰ মিষ্টাৰ এয়া আমাৰ মিহি এফালে মিহি দাদা এই মিহি লাজ কৰিছে এতিয়া আকৌ চামগে এইটো ৰাইনটো দেখিছানে নাই খাব আকৌ কামুৰিব এতিয়া কন্যাকাৰ ভিতৰতে এয়া গৰু ফাৰ্ম আছে আপোনালোকক দেখুৱাম তালৈ গৈ আহিছিলোঁ আমি এয়া পালোহি আৰু এখন গৰু ফাৰ্ম বহুত ডাঙৰ ডাঙৰ গৰু আছে ইয়াত ভিতৰলৈ সোমাবলৈ নিদিয়ে সেইকাৰণে বাহিৰৰ পৰাই দেখুৱাইছোঁ বা 500 মান আছে এইফালেও থৈছে গৰু বহুত ডাঙৰ ডাঙৰ গৰু এয়া জুম কৰি দেখুৱাইছোঁ আপোনালোকক এয়া চব কইনাকাৰৰ ভিতৰতে আছে গাহৰি ফাৰ্মখনো আছে এইটো বহুত ডাঙৰ গৰু এটা আহি আছে এয়া চব গিৰ গাই বুলি কৈছে
কিন্তু আমাৰ অঞ্চুমান এতিয়া কিহত উঠিছা ডাৰ্ক ডাৰ্ক চলাই আছে ইয়াত কোনো যান বাহনৰ প্ৰদূষণ নাই একদম পুৰা পিয়ৰ অক্সিজেন পোৱা যায় বহুত ভাল লাগিছে চাৰিওফালে সেউজীয়া সেউজীয়া খুব এয়া সব মধিয়ামৰ বাৰী এইফালে গোটেই মধিয়াম আৰু সেইটো সাইডেও আছে এইবিলাক ইয়াত সকলো ধৰণৰ ফল গছে ৰুই থোৱা আছে আৰু ভিতৰত এয়া মৌ পুহিছে এইখিনি মৌ পুহি থোৱা আছে বহুত ডাঙৰ এৰিয়া মোৰ একদম ভাগৰ লাগি গৈছে চাই চাই ইমান ডাঙৰ এয়া আমি কটেজলৈ আহি আছো আৰু এইখিনিতে কটেজ আছে চটৰ ভিতৰত এখন ৰেষ্টুৰেণ্ট বহুত ধুনীয়া লাগিছে এইটো এলেকাটো দেখুৱাই দিছো আপোনাক এয়া আমি ভিতৰলৈ সোমাই আহিছো বৰ ধুনীয়াকৈ একদম পৰিপাটিকৈ থৈছে বহুত ধুনীয়া আছে বাঁহৰ ন বাঁহৰ গোটেই ঘৰটোৱে বাঁহৰে এয়া লাচিতৰ ছবি আঁকি থৈছে ইয়াতে এয়া জামুগুৰিৰে আপুনি ইয়াত কি কৰে কাউণ্টাৰ চাৰ্ভিচ কিমান দিন হ'ল এখন খোলা এপ্ৰিলৰ 15 তাৰিখে অপেনিং হৈছে বহুত ধুনীয়া লাগিলে আপোনাৰ লগত চিনাকি হৈ ক'ত আহিছে আপোনালোক গহপুৰ প্ৰথম আহিছোঁ আহিব আকৌ নিশ্চয় আহিয়ে থাকিম এতিয়া আমাৰ ইয়াত ভণ্টিজনীয়ে বিয়া দিছোঁ যে আজি প্ৰথম আহিছোঁ চাবলৈ আহোঁ তেন্তে এয়া এইটো নাম বিহুৱা এই মানুহ থাকেহি আহি ৰেষ্টুৰেণ্ট কাষতে এই এনেদৰে খেতি কৰি থৈছে ভাল লাগিছে চাইও বেঙেনা লগাই থৈছে বেঙেনা তাৰপিছত এয়া পদুনা তাৰপিছত সিফালে আছে ফ্ৰেঞ্চবিন ইয়াত খেতিও কৰি থোৱা আছে এইফালে ফুল গছ খুব ধুনীয়া পৰিৱেশটো আমি অপেক্ষা কৰি আছো টেবুলত বহি কন্যাকাৰৰ মেনুখন ইয়াতে সকলো ধৰণৰ খোৱা বস্তু পায় কি কি আছে আপোনালোকক দেখুৱাই দিছোঁ মেনুখনত